নমস্কাৰ সকলোকে, পুনৰ মই এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক ভালে কুশলে আছে। আজি আপোনালোকলৈ লৈ আহিছোঁ মাছৰ এটা ৰেচিপি, মইনো কিদৰে বনাইছোঁ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাব। আৰু তেনেদৰে কোনোবাই বনাইছে যদি নাজানো, কিন্তু মই বনাওঁ তেনেকৈ, আপোনালোকে খাই চাই ক'ব কেনেকুৱা পায়। আৰু সম্পূৰ্ণ ভিডিঅ'টো চাই লওক তেন্তে। এইফালে মই কেৰাহী এখনত পানী গৰম হ'বলৈ দিছিলোঁ, তাতে এইটো মাছ দি দিছোঁ। মাছটো বইল কৰি হ'বলৈ দিম মই। আপোনালোকে এনেকুৱা ডাঙৰ মাছ, যেনেকুৱা ধৰণৰ ডাঙৰ মাছেই হওক, বইল কৰি ল'ব। এয়া এইফালে মোৰ মাছটো বইল হৈ আছে, সম্পূৰ্ণকৈ বইল কৰি ল'ব আপোনালোকে। মোৰ আৰু 5 মিনিটমান লাগিব, তাৰপিছতে নমাই ল'ম। এয়া এইফালে মোৰ মাছটো সিজিলে, এতিয়া মই নমাই লৈছোঁ। তাৰপিছত কি কৰোঁ দেখাই থাকিম আপোনালোকক, আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। এইফালে মাছটো এতিয়া মই গুচাই ল'ম, কাঁইটখিনি মাজৰ কাঁইটডাল লগাই ল'ম। মাথাটো দিলে দিব পাৰে, মই দিয়া নাই। এইখিনি গুচাই লোৱা হৈ গ'ল। এতিয়া মই কেৰাহী এখন পাতিয়ে ৰাখিছোঁ। এইফালে মোৰ তেল গৰমেই হ'ল কেৰাহীত, এতিয়া পিঁয়াজ দি দিছোঁ। পিঁয়াজখিনি অকণমান ভাজি ল'ম। এতিয়া মই ইয়াতে আদা নহৰু জলকীয়া আৰু জীয়া ধনিয়া পিচি ৰাখিছিলোঁ, পেষ্টটো দি দিছোঁ। আদা নহৰু গোন্ধটো জীয়ালৈকে ভাজি ল'ম। এইফালে মই হালধি আৰু নিমখ দি ল'লোঁ। এতিয়া মই ইয়াতে বিলাহী দুটা দি দিম। এইফালে কাটি ৰখা বিলাহী দি দিছোঁ। বিলাহীখিনি গলালৈকে ভাজি ল'ম। এইফালে মোৰ মছলাখিনি ভাজি লোৱা হৈ গ'ল, বিলাহী গলিলে। এতিয়া মই ইয়াতে মাছ দি দিম। এইফালে মাছ দি ল'লোঁ, এতিয়া মাছখিনি ভাজি ল'ম। এয়া এইফালে মোৰ মাছখিনি দিয়াৰ পিছতে, অকণমান ভজাৰ পিছতে হৈ গ'ল। মই নমাই ল'লোঁ প্লেট এখনলৈ। আপোনালোকে এনেকৈ বনাই খাই চাব, নোখোৱাসকলে আৰু কোনোবাই যদি বনাইছে মই নাজানো, মই এনেদৰে বনাইছোঁ। আপোনালোকে গৰম ভাত বা ৰুটিৰ লগতো খাব পাৰিব। তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। বাই বাই।